মাজত সোমোৱা নোসোমোৱা কথা নাহে, ইয়াত হিমন্ত বিশ্ব শৰ্মা নামে এই চি বি আইৰ মাজত সোমোৱা নোসোমোৱাৰ লগত কথা নাহে। তদন্ত গতিটো কেনেকুৱা ধৰণে চলিছে, ভাল ধৰণে চলিছে নে নাই, সেইটো আছে আছে ভগৱান আছে বুলি কৈ থাকোঁ। কিন্তু এটা কথা, ভগৱানেও হয়তো বেয়া মানুহৰ লগতহে সং দিয়ে নেকি, এনেকুৱা নিচিনা লাগে কেতিয়াবা। কাৰণ ভাল মানুহৰ লগত সং দিয়া ভগৱানে মই দেখা নাই বহুত বহুত ক্ষেত্ৰত। নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো এটা অতি গুৰুত্বপূৰ্ণ ভিডিঅ'। আপোনালোকে এই ভিডিঅ'টো যদি স্কিপ কৰি চায় তেতিয়াহ'লে আপোনালোকে একো বুজি নাপাব। আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা এখনলৈকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। কাৰণ যিমান ভিডিঅ' বনাই আছোঁ আপোনালোকে যিমান ভিডিঅ'বিলাক যদি নেচায় তেতিয়াহ'লে বনাব বাদ দি দিম। কাৰণ আপোনালোকে যদি মৰম দিয়ে তেতিয়া ভিডিঅ' বনাই থাকিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ এনেও বনোৱা নাই, বহুতখিনি কথা যিমান ঘটনাটোত সোমাই আছে আৰু এইখিনি কৈ থাকিলেহে হয়তো চৰকাৰৰ কাণত পৰিবগৈ বা কিবা এটা হ'ব। সেইভাবি আমি বহুতে এতিয়া জুনমণি ভিডিঅ' বনাই আছে, যদিও আপডেট নতুন আপডেট নাই অহা, কিন্তু বনাবৰ চেষ্টা কৰি আছে যাতে জুনমণি এভাই ন্যায় পায়। আৰু যদি কোনোবা মোৰ চেনেলটো নতুনকৈ প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ চেনেলটো এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল বলক ভিডিঅ'টোৰ মাজলৈ যাওঁ দেৰি নকৰি। চব বন্ধু বান্ধৱীসকল, ৰাভা সম্প্ৰদায়ৰ ছোৱালী হোৱাৰ বাবে জুনমণি এভাই হয়তো আজিলৈকে ন্যায় জুনমণি এভাগ আজিলৈকে হয়তো ন্যায় দিব বিচৰা নাই নেকি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে। জনজাতি ছোৱালী হোৱাৰ কাৰণেই আজি জুনমণি এভাগ ঘটনাটো গাপ পৰিছে নেকি, এনেকুৱা ধৰণৰ বহুত প্ৰশ্ন মোক বহুতে কমেণ্ট কৰি সুধি আছে। তেতিয়াহ'লে কি কাৰণে জুনমণি এভাগ আজি পৰ্যন্ত ন্যায় দিব বিচৰা নাই? কাৰণ প্ৰথম যিহেতু চাওক, আপোনালোকে কথাখিনি শুনিব, চাওক বাহিৰৰ এজন লোক আহি, বাহিৰৰ এজন অপৰাধী আহি, তেওঁ চুপাৰী ডিলাৰে হওক, তেওঁ হয়তো তেওঁ চুপাৰী ডিলাৰো হয়, তেওঁ আগতেও বহুতো হত্যা কৰিছে। গতিকে তেনেকুৱা এজন ব্যক্তি আহি উত্তৰ প্ৰদেশৰ পৰা আহি মেলি আমাৰ অসমত এটা ঘটনা সংঘটিত কৰি থৈ গ'ল আৰু তাৰপিছত আমাৰ অসমৰ চৰকাৰ, অসমৰ আইন প্ৰশাসনেই তেওঁ সুৰক্ষা দিয়া হ'ল। সুৰক্ষা দিলে তেওঁক যাতে আমাৰ অসমৰ মানুহে কোনো ধৰণৰ তেওঁক হানি মানে তেওঁ কোনো ধৰণৰ যাতে তেওঁ আমাৰ অসমত যাতে কোনেও তেওঁক মাৰধৰ কৰিব নোৱাৰে ঘটনাটো হৈ যোৱাৰ পিছত। গতিকে সোনকালে তেওঁক ইয়াৰ পৰা অসমৰ পৰা উত্তৰ প্ৰদেশলৈ পঠিয়াই দিয়া হ'ল। তেওঁক ধুনীয়াকৈ একো হানি নোহোৱাকৈ অসমৰ পৰা উত্তৰ প্ৰদেশলৈ জামিনত 3 দিনৰ পিছতে তেওঁক পঠিয়াই দিয়া হ'ল। গতিকে এই ক্ষেত্ৰত আমাৰ অসমৰ এজনী ছোৱালী, অসমৰ এজনী জীয়ৰী জুনমণি ৰাভা হত্যা কৰি মাৰি পেলোৱা হ'ল। গতিকে হত্যাকাৰীজনক যিজন কণ্টেইনাৰ চালক আছিলে তেওঁক কি কাৰণে কোনে ক'লে তেওঁক যে এৰি দিব লাগে জামিনত? কাৰণ ইমান সোনকালে তেওঁক কি কাৰণে এৰি দিয়া হ'ল? আপোনালোকৰ হয়তো সকলোৰে মনত এতিয়াও এই প্ৰশ্নটো খেলাই আছে। আৰু চব বন্ধুসকল, জুনমণি ঘটনাটোত ইজনৰ পিছত সিজন আমি প্ৰত্যক্ষদৰ্শী বুলিয়ে কৈছোঁ, এজন এজনকৈ আগবাঢ়ি আহিছিলে। ঘটনাৰ আচলতে কি হ'ব পাৰে জুনমণি ঘটনাটো, সেইদিনা ৰাতি সকলোৱে নিজৰ নিজৰ মন্তব্য দাঙি লৈছিলে। কিন্তু তেওঁলোকক কিন্তু গুৰুত্ব সহকাৰে এই কথাখিনি গুৰুত্ব সহকাৰে নল'লে, সেয়া চি আই ডিয়ে হওক, চি বি আই হওক। প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাস আহিছিলে, তাৰপিছতে আহিলে হাছিনা বেগম, তাৰপিছতে আহিলে অনিল ভূঞা, এনেকৈ বহুতকেইজন আহিছিলে। কিন্তু তেওঁলোকৰ কোনো গুৰুত্বৰে তেওঁলোকক ভাল ধৰণে গুৰুত্ব সহকাৰে সেই কথাবিলাক লোৱা নহ'ল। যদি গুৰুত্ব সহকাৰে কথাখিনি লোৱা হ'লহেঁতেন কিন্তু আজি পৰ্যন্ত জুনমণি ৰাভাই ন্যায় পালেহেঁতেন। আৰু চব জুনমণি ৰাভাই ঘটনাটোৰ পিছতে জুনমণি ৰাভা, মই প্ৰথমতে যে কৈছিলোঁ যে ৰাভা ছোৱালী হোৱাৰ কাৰণে হয়তো আজি জুনমণিয়ে ন্যায় পোৱা নাই, কিন্তু জুনমণি ৰাভাৰ ঘটনাটো হোৱাৰ পিছতে জোনালী নাথৰ যিটো হত্যাকাণ্ড হৈছিলে, যিজন বিজেপিৰ কিবা নেত্ৰী আছিলে তেওঁক হত্যা কৰা হৈছিলে, কিন্তু তাৰ দুদিনৰ পিছতে কিন্তু তেওঁ হত্যাকাৰী ধৰিবলৈ চৰকাৰে উঠিবই লাগিছিলে বা আইন প্ৰশাসনে যিজন অপৰাধী আছিলে তেওঁক কায়িত্ব কৰিবলৈ সক্ষম হৈছিলে। তাৰপিছতে বহুতকেইটা ঘটনা আহিছিলে, কিন্তু সকলোকে কিন্তু ন্যায় দিবলৈ সক্ষম হ'ল। কিন্তু জুনমণি ঘটনাটো কিন্তু যেনেকৈ আছিলে তেনেকৈ থাকি গ'ল জুনমণি ঘটনাটো। কিন্তু জুনমণি ঘটনাটো কোনো ধৰণৰ কোনো ধৰণৰ পদক্ষেপ বা কোনোবাজন অপৰাধী গ্ৰেপ্তাৰ কৰিছে বুলি আমি আজিলৈকে শুনা নাপালোঁ। কিন্তু জেৰা নামত তদন্ত কৰিয়ে থাকিলে যোৱা কেইডোখৰ জেগাকে একেডোখৰ জেগালৈকে গৈয়ে থাকিলে, চি বি আই গৈয়ে থাকিলে, কিন্তু আজি পৰ্যন্ত কোনো এজন অপৰাধী এজনে যে বা জুনমণি ঘটনাটো যে এটা হত্যাকাণ্ড নে দুৰ্ঘটনাই আছিলে, কিন্তু আজিলৈকে চি বি আই মুখৰ পৰা আমি এই কথাষাৰ শুনা নাপালোঁ। তেওঁলোকে চাৰিটা গোচৰৰ ভিতৰত এটা গোচৰ তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছিলে, তাৰপিছত সেইকেইটা গোচৰ ভাগি থাকিলে। আৰু বৰ্তমান সময়তো কিন্তু চি বি আই এতিয়া কি কৈছে কি নাই কোৱা আমাৰ এতিয়া সমগ্ৰ অসমবাসীৰ মনত এটা ডাঙৰ প্ৰশ্ন। ক'লৈ গ'ল তেওঁলোক? পূজা ছুটি পালে নেকি নে ক'লৈ গ'ল? কি কৰিছে? কাৰণ আমি যিধৰণে ভাবি আছিলোঁ যে ঘটনাটো যেতিয়া আজি কিমান মাহৰ মূৰত যেতিয়া মোবাইল উদ্ধাৰ হৈছিলে, এখন ৰুমাল দাগ লগা এখন ৰুমাল উদ্ধাৰ হৈছিলে, কিন্তু তাৰপিছতে আমি ভাবিছিলোঁ যে যিধৰণে নীলাতলিক মাতি আনিলে,
আপোনাৰ ৰুণা নেওক এপিনে বেদান্ত মাধৱ ৰাজপাল যি ধৰণে মাতি আনি তদন্ত চলাইছিলে, আমি ভাবিছিলোঁ যে সোনকালে এইবাৰ অপৰাধী সোনকালে মানে কি 5 মাহ হৈ গ'ল, বহুত দেৰি হৈয়ে গৈছে ইতিমধ্যে, কিন্তু আমি ভাবিছিলোঁ যে এইবাৰ কিন্তু অপৰাধী ৰক্ষা নহ'ব, কিন্তু নাই, সকলোবিলাক ফুটুকা ফেনত পৰিণত হ'ল, একেই হৈ থাকিলে। আগত যেনেকৈ তদন্ত চলাইছিলে এমাহ বা দুসপ্তাহৰ মূৰত যেনেকৈ তেওঁলোকে তদন্ত কৰিবলৈ যায় আমি কিবা এটা গম পাওঁ যে তদন্ত চলাইছে চি বি আই যোৱা নাই, ঠিক তেনেদৰে এতিয়া একেটাই হৈ থাকিলে। আৰু হৈ সেইদিনা মামাই যেনেধৰণে আগবঢ়ালে যে কি বুলি কয় জোনমণি পৰিয়ালৰ লগত আছোঁ, তাৰপিছত জোনমণি মাতিয়ে সংবাদ মাধ্যমৰ আগত ৰাজহুৱা কৰিলে যে মামায়ে কৈছিলে, কিন্তু আজিলৈকে কিন্তু এটা ফোন কল বা কোনো ধৰণৰ ব্যক্তি চৰকাৰ বিলম্ব আমাৰ ঘৰলৈ অহা নাই বা কোনো ধৰণৰ আমাক দান বৰঙণিও আগবঢ়োৱা নাই। আৰু জোনমণি মাতৃয়ে স্পষ্টকৈ কৈ দিছে যে আমাক মামাই মামাৰ সহায় নালাগে, নালাগে মানে এইটো কাৰণে কৈছে, ক'বই এইটো কথা, কাৰণ প্ৰথমৰ পৰাই যেতিয়া জোনমণি আভাৰ পৰিয়ালৰ লগত যেতিয়া মামাই যেতিয়া নেগলেক্ট কৰি আহিছিলে আৰু তাৰপিছত যেতিয়া যেতিয়া যিটো সময়ত দৰকাৰ হৈছিলে চৰকাৰখনক, যিটো সময়ত চৰকাৰে পইচা পাতি দি জোনমণি ভাতৃক ককায়েকক সহায় কৰিব লাগিছিলে, সেই সময়তে সহায় নকৰিলে, আজি জোনমণি ককায়েকো মৰি গ'ল, তাৰ মৰি যোৱাৰ পিছত মাত মাতিলে নহ'ব, কাৰণ বিপদৰ সময়ত যদি সহায় নকৰে তাৰ পিছত বিপদ হৈ যোৱাৰ পিছত সহায় কৰি কিন্তু কোনো লাভ নাই। গতিকে জোনমণি মাতৃ স্পষ্ট অতি দুখ মনেৰে এই কথাখিনি ক'বলৈ সংবাদ মাধ্যমৰ লগত বাধ্য হৈছিলে। গতিকে জোনমণি মাতৃও জোনমণি মাতৃ আৰু লগত যিজন জোনমণি সেইজন কোন হয় নাজানো, সম্বন্ধীয় কোনোবা এজন হ'ব পাৰে, তেওঁ তেতিয়া স্পষ্টকৈ কৈছে যে 5 মাহৰ মূৰত জোনমণি মোবাইল উদ্ধাৰ হোৱাটো, দুটাকৈ মোবাইল গাড়ীখনত উদ্ধাৰ হোৱাটো এটা ডাঙৰ প্ৰশ্ন, তেওঁলোকেও আচৰিত খাইছে কেনেকুৱা ধৰণৰ এইটো তদন্ত চলিছে। গতিকে এনেকুৱা ধৰণৰ তদন্ত আমাক নালাগে, ভাল ধৰণে যদি তদন্ত কৰিব নোৱাৰিলে আজি 5 মাহ হৈ গ'ল, গতিকে ইমান দিন লাগে নেকি? আপোনালোকক এটা কথা আমি আচৰিত খাইছোঁ বা অসমবাসী আজি আচৰিত খাইছে যে যিজন শ্ৰমিক বা কণ্টেইনাৰ যিজন ড্ৰাইভাৰ আপোনালোকে সেইজনকে আজিলৈকে তদন্তৰ কাৰণে মাতি আনিবলৈ আপোনালোকৰ সাহস নহ'ল, বাকী সকলোকে আপোনালোকে যি কৰিলে বা নাই কৰা বুলি নকওঁ, তদন্ত চলালে আপোনালোকে সোধা পোছা কৰিলে, কিন্তু মেইন যিজন সেই সময়ত ঘটনাস্থলীত উপস্থিত আছিল, যিজনে ঘটনাটো সংঘটিত কৰিছিলে বুলি আমি শুনা পাইছিলোঁ, প্ৰত্যক্ষদৰ্শী ওলাইছিলে তাত কণ্টেইনাৰখনে আহি খুন্দি আছিলে বুলি আমি গম পাইছিলোঁ, আমি গম নোপোৱাকৈতো আমি এইখিনি কথা পতকা নাই। গতিকে সেই কণ্টেইনাৰ চালকজনক কি কাৰণে ইমান সোনকালে তেওঁক এৰি দিয়া হ'ল, গতিকে তেওঁক মাতি অনাৰ ব্যৱস্থা কি কাৰণে চি বি আই লোৱা নাই, কি কাৰণে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হ'লেও এষাৰ কথা কোৱা নাই যে সেই কণ্টেইনাৰ চালকজনক কি কাৰণে জামিন দিয়া হ'ল বা তেওঁক কি কাৰণে চি বি আই বৰ্তমান সময়লৈ তদন্তৰ কাৰণে মাতি অনা নাই। গতিকে ইয়াত কোনো মাজত সোমোৱা নোসোমোৱা কথা নাহে, ইয়াত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই চি বি আইৰ মাজত সোমোৱা নোসোমোৱাৰ লগত কথা নাহে, তদন্ত কৰিলোঁ কেনেকুৱা ধৰণে চলিছে, ভাল ধৰণে চলিছেনে নাই সেইটো কিন্তু চকু কাণ দিয়াটো কিন্তু আমাৰ চৰকাৰৰ বা আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এইটো দায়িত্ব বুলি আমি ভাবোঁ, নহ'লে এনেকুৱা ধৰণৰ তদন্ত আমাৰ অসমত কিহৰ বাবে আমি চি বি আই বিচাৰিছিলোঁ, হয় চি বি আই আমি ভাল এটা তদন্তকাৰী দল বুলি ভাবিহে আমি সকলোৱে বিচাৰি আছিলোঁ যে চি বি আই দিলে হয়তো কিবা কিবি ওলাব, কিন্তু যি দেখিছোঁ আমি বৰ্তমান সময়ত চি বি আইও একেই হ'ল, কাৰণ চি আই ডিয়ে যেনেকৈ চলাই আছিলে চি আই ডিকে তাহাঁতি চলাই থকা এনেই ভাল আছিলে, চি বি আইটো আহিও একো বৰ্তমানলৈকে একো কৰিব পৰা নাই। গতিকে এই ক্ষেত্ৰত চৰকাৰী অকণমান মাত মতাটো আমি দৰকাৰ বুলি ভাবোঁ, চি বি আই কি কাৰণে ৰাজহুৱা কৰা নাই এইখিনি আপোনালোকে সোধক, সোধা মেলা কৰক আৰু কি কি পাইছে কি কি নাই, অন্তত দুৰ্ঘটনাই হওক বা হত্যাকাণ্ডই হওক কিবা এটাতো অন্তত চি বি আই ৰাজহুৱা কৰক, অসম সমগ্ৰ অসমবাসী ৰাইজে সেই দিনটোলৈকে বাট চাই গভীৰ আশাই ৰখি আছে। গতিকে যিসকলক পাইছে আপোনালোকে একদম নিৰপেক্ষভাৱে আপোনালোকে এই তদন্ত কৰিটো কৰক, কাৰণ বহুত দেৰি হৈ গ'ল, এনেকৈ হ'লেতো আৰু নহ'ব ন, 5 বছৰ 10 বছৰ ক'ত আৰু এনেকৈ জোনমণি ঘটনা নাইকিয়া হৈ যাবগৈ, জোনমণি আত্মাই শান্তি নাপায় কোনোদিন, কিন্তু জোনমণি মাতৃয়ে শান্তি নাপায় কোনোদিন, গতিকে কি ক'ম আৰু, বেয়া লাগে জোনমণি ঘটনাটোৰ ওপৰত মাত মাতি আছোঁ বনাই আছোঁ, গতিকে এইখিনিয়ে কথা আৰু বেছি দীঘলীয়া কৰি নাথাকোঁ, কেনেকুৱা পালে জনাব কমেণ্ট কৰি, যদি ভাল পালে আপোনালোকে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব, পুনৰবাৰ কৈছোঁ, গতিকে আজিলৈ আহিছোঁ বন্ধু বান্ধৱীসকল, বেয়া লাগে বহুত বেয়া লাগে, কিন্তু আপোনালোকে আশাই নিদিব, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি থাকক, কিন্তু এটা কথা ইয়াতে মই স্পষ্টকৈ কওঁ যে ভগৱানক আমি আছে আছে ভগৱান আছে বুলি কৈ থাকোঁ, কিন্তু এটা কথা ভগৱানেও হয়তো বেয়া মানুহৰ লগতহে সং দিয়ে নেকি, এনেকুৱা নিচিনা লাগে কেতিয়াবা, কাৰণ ভাল মানুহৰ লগত সং দিয়া ভগৱানে মই দেখা নাই, বহুত ক্ষেত্ৰত মই দেখা নাই, কিন্তু বেয়া মানুহৰ লগত বেয়া মানুহে উন্নতি কৰি আছে কৰি গৈয়ে থাকে, কিন্তু ভাল মানুহখিনি কিন্তু ক'ৰবাতে থাকি যায় কেতিয়াবা নহয় ক'ৰবাত নহয় ক'ৰবাত, গতিকে এই ক্ষেত্ৰত ভগৱানো আছে নাই মোৰ কেতিয়াবা সন্দেহ হয় সঁচা কথা ক'বলৈ গ'লে, বা যি কি নহওক আজিলৈ আহিছোঁ বন্ধু বান্ধৱীসকল, ভালে থাকক শুনা থাকক, বাই বাই।